আজি আৰু এটা নতুন ব্লগ লৈ মই আৰিফ হুছেইনে আপোনালোকৰ মাজত আকৌ এবাৰ উপস্থিত হৈছোঁ। আৰু আজিৰ এই ব্লগটোত আপোনালোকক মই দেখুৱাই আছোঁ পাঁচদিনীয়া বটা চৰাইৰ পোৱালি। এয়া ব্ৰুডিং চলি আছে আৰু এই পোৱালিবিলাকৰ এতিয়া বয়স হৈছে আপোনাৰ পাঁচদিন। আৰু পাঁচদিনত আপোনালোকে এই পোৱালিবিলাকৰ গ্ৰথবিলাক চাই লওক, বহুত ধুনীয়া এটা গ্ৰথ আহিছে ইহঁতৰ। আৰু এই ব্ৰিডটো হৈছে আপোনাৰ লেয়াৰ ব্ৰিডটো, যিটো আমি কণীৰ কাৰণে আমি বটা চৰাই পালন কৰোঁ। আমাৰ বটা চৰাই সেইটোৱে হয় যিটো আমি কণীৰ কাৰণে ৰাখিম। তো আমি এইটো এক টাইপৰ কাৰণে এইটো পালন কৰোঁ, এক প্ৰডাকশ্যনৰ কাৰণে। আপোনালোকক মই এইটো দেখুৱালোঁ, এইটোৰ বয়সটো পাঁচদিন বুলিয়ে ক'লোঁ আপোনালোকক। ইয়াৰ এটা ব্ৰুডিং চলি আছে আৰু মিনিমাম পাঁচদিন ব্ৰুডিং কৰিলে এইটো আপোনালোকে কেজত বা এইটো লিটাৰত এৰি দিব পৰা হ'ব। এতিয়া মানে ইহঁতক সিমান এটা এৰি দিব পৰা হোৱা নাই, সেইকাৰণে ব্ৰুডিঙত 10-12 দিন ৰখা হয় এই বটা চৰাইৰ পোৱালিবিলাকক। এইবিলাক আপোনালোকে কাষৰ পৰা অলপ চাওক, ধুনীয়া এটা গ্ৰথ আহিছে পাঁচদিনত, বহুত ষ্ট্ৰং পোৱালি হয়। এই পোৱালিবিলাক হেচাৰীৰ পৰা লোৱা যায় আৰু হেচাৰীৰ পৰা লোৱাৰ পিছত ইহঁতক এনেদৰে আমি ব্ৰুডিং কৰোঁ। আৰু যেতিয়া 10-12 দিন ব্ৰুডিং কৰা হৈ যায় ইহঁতক মানে ছিষ্টেম ৱাইজত আমি কি কৰোঁ, লিটাৰত ৰাখিব লাগিলে লিটাৰত ৰাখি দিওঁ, আৰু আপোনালোকৰ যদি কেজত উঠাব লগা থাকে কেজত উঠাই দিওঁ। বেছিকেলি আপোনাৰ যদি লিটাৰত কৰা হয় কুৱেলভাৰটোত এটা বেছি লাভ হয়, কাৰণ আপোনাৰ মেইনটেনেঞ্চটো কম হয় আৰু আপোনাৰ কেজত আপোনালোকৰ অলপ অসুবিধা থাকে, যেনে চাফা কৰাৰ অলপ প্ৰব্লেম থাকে। তো সেইকাৰণে আমি লিটাৰত এটা কৰিলে ভাল হয়, কি সুবিধা হয়, তলতে বস্তুবিলাক আধাৰ পানী দিয়া সহজ হৈ পৰে, লগতে আপোনাৰ চাফা কৰাৰ কাৰণে সহজ হয়। চ' আপোনালোকে দুটা টাইপত ইয়াক পালন কৰিব পাৰে আৰু দুটা ছিষ্টেমত পালন কৰিব পাৰে। আপোনালোকে যিটো পালন কৰা ছিষ্টেম আছে সেইটো হৈছে আপোনালোকৰ এটা আপুনি এক প্ৰডাকশ্যনৰ কাৰণে পালন কৰিব পাৰে আৰু এটা আছে আপোনাৰ মিট প্ৰডাকশ্যনৰ কাৰণে পালন কৰিব পাৰে। দুটা প্ৰজাতি পোৱা যায় এনে বটা চৰাই, আপোনাৰ জম্বু ব্ৰিড এটা থাকে আৰু জাপানিজ লেয়াৰ ব্ৰিড এটা থাকে, দুটা ব্ৰিডেই হয় আপোনাৰ বটা চৰাই। আৰু এই পোৱালিবিলাক একদম আপোনাৰ ডাঙৰ হেচাৰীৰ পৰা লোৱা যায় আমাৰ, আৰু লৈ কিনে আমি এনেকুৱাকৈ ব্ৰুডিং কৰি থওঁ। আৰু ব্ৰুডিং কৰি থোৱাৰ কাৰণ এটাই হৈছে কাৰণ কিছুমান ধৰক নতুন ফাৰ্মাৰ আৰু মানে সিহঁতে কি কৰিব, ফাৰ্ম কৰিব, সৰু পোৱালি নি বচাব নোৱাৰে, বচাব নোৱাৰাৰ কাৰণে আমি কি কৰোঁ, ইহঁতক এনেকৈ ব্ৰুডিং কৰি দিওঁ। এইখিনি পোৱালি মোৰ অৰ্ডাৰ আছে, মানে এইটো 10 দিনত মোৰ পৰা ডেলিভাৰী হ'ব। চ' এইটো মোৰ এতিয়া 5 দিন আৰু 5 দিন ৰাখি মই ডেলিভাৰী কৰিম ফাৰ্মত এই পোৱালিটো। যদি এনেকুৱা 10 দিনীয়া বটা চৰাই ব্ৰুডিং কৰা পোৱালি লাগে বা এনেকুৱা 10 দিনীয়া বটা চৰাইৰ ব্ৰুডিং কৰা পোৱালি পোৱা নাই, তেনেহ'লে আপোনালোকে মোৰ লগত যোগাযোগ কৰিব পাৰে আৰু মই আপোনালোকক ব্ৰুডিং কৰি দিয়াৰ এটা ব্যৱস্থা কৰি আছোঁ। কাৰণ আপোনালোকে যিহেতু একদিনা পোৱালিত ৰিস্কটো বহুত থাকে, তো সকলোৱে বচাব নোৱাৰে, চ' সেইটো মই আপোনালোকক কৰি দিম, ৰিস্কটো মই লৈ আপোনাৰ ব্ৰুডিংটো কৰি দিম। চ' মই এতিয়া আপোনালোকক দেখুৱালোঁ, আপোনালোকক ইয়াতে 2000 পোৱালি এতিয়া ব্ৰুডিং হৈ আছে বটা চৰাই। ইয়াতে আপোনাৰ এটা ব্ৰুডাৰত ইয়াতে 500কৈ ব্ৰুডিং আছে, ইয়াতে 500 2000 পোৱালি এতিয়া ব্ৰুডিং চলি আছে। এই পোৱালিটোৰ বয়স 5 দিন আৰু 5 দিন ৰাখি এক ডেলিভাৰী কৰা হ'ব। আৰু এটা কথা আপোনালোকক কওঁ, যেতিয়া ধৰক আপোনালোকে পোৱালি ল'লে কেতিয়াবা আপোনালোকে চাব এনেকুৱাকৈ যাতে জুম নাবান্ধে, এইটো দেখা পাইছে আপুনি, এইটো জুম যাতে জুম বান্ধিলে কি হ'ব, এই পোৱালিকেইটা গোটেই মৰি থাকিব। আপোনালোকে চাওক কেনেকুৱাকৈ জুম বান্ধিছে, এই জুম বান্ধৰ এটা কাৰণ হৈছে ইহঁতৰ বেছি গৰম লাগিছে, সেইকাৰণে এনেকৈ জুম বান্ধিছে। চ' সেইকাৰণে অলপ ৰিস্ক ফেক্টৰটো বহুত থাকে আপোনাৰ, 10 দিনৰ পিছত ৰিস্ক ফেক্টৰটো কমি যায়, সেইকাৰণে আমি কি কৰোঁ, ব্ৰুডিং কৰি দিয়াৰ ব্যৱস্থা এটা কৰোঁ। দেখিছে কেনেকুৱাকৈ জুম বান্ধিছে চাওক, এই জুম বান্ধাৰ মেইন কাৰণ হৈছে ইহঁতৰ বহুত গৰম লাগিছে, সেইকাৰণে এনেকুৱাকৈ জুম বান্ধে। আৰু আপোনালোকে চাব এনেকুৱাকৈ যাতে ব্ৰুডিং কৰাৰ সময়ত যাতে জুম নাবান্ধে পোৱালিবিলাক, সেইটোৰ প্ৰতি লক্ষ্য ৰাখিব, কাৰণ এটা পোৱালি মৰি গ'লে আপোনাৰ বহু টকা লছ হয়, প্ৰায় 20-25 টকা এটা পোৱালিত পৰি যায় ব্ৰুডিং কৰাৰ পিছত। চ' আপোনালোকে চাওক কেনেকুৱাকৈ জুম বান্ধিছে চাওক, এইবিলাক এনেকৈ লাৰি থাকিব লাগিব আপোনালোকে,
মানে অল্প লাগি থাকিবলগা কাম ব্রুডিংটো, তো সেইকাৰণে বহুতে টান পায়। সেইকাৰণে আমি কি কৰোঁ, ফার্মারসকলক ব্রুডিং কৰি দিয়াৰ এটা ব্যৱস্থা কৰোঁ। আৰু ইয়াতে অল্প লোকেল পোৱালি চাওক, লোকেলবিলাকো এনেকৈ জুম বান্ধে, চাওক জুম বান্ধি আছে, আপোনালোকক দেখুৱাই আছোঁ মই। জুম বান্ধিলে বহুত ৰিস্ক থাকে আপোনালোকৰ, চাওক কেনেকুৱাকৈ জুম বান্ধি আছে। তো আপোনালোকে গমে পালে ব্রুডিং এটা জটিল কাম, সেইটো আপোনালোকে যদি ভালদৰে কৰিব নোৱাৰে তেনেহ'লে আপোনালোকৰ সিমান এটা বিজনেছত লাভ নহয়। সো এইটো চাব আপোনালোকে ভালদৰে। আৰু যদি আপোনালোকৰ এই ব্লগটো আপোনালোকে ভাল লাগিছে তেনেহ'লে মোৰ চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰিব, লগতে ভিডিওটো এটা লাইক কৰি দিব আৰু বেল আইকনটো যাতে প্ৰেছ কৰে, কাৰণ মই এই চেনেলটোত কিছুমান ফার্মিং সম্বন্ধে নতুন নতুন ভিডিও আগবঢ়াই থাকোঁ, যাতে এই ভিডিওবিলাক আপোনালোকে সকলোতকৈ সোনকালে চাব পায়। সো এটা আপোনালোকে সাবস্ক্রাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। তো আজিলৈ ইমানে, যদি আপোনালোকৰ ভিডিওটো ভাল লাগিছে তেনেহ'লে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।